হেৰাই যাবলৈ ধৰা অসমীয়া থলুৱা কৃষ্টি সংস্কৃতিৰ ভেটি সুদৃঢ় কৰাৰ প্ৰয়াস প্ৰজ্ঞা ফাউণ্ডেশ্যনৰ। শিৱসাগৰত উপস্থিত চলচ্চিত্ৰ অভিনেতা পদ্মনাভ গোস্বামী। শিৱসাগৰত প্ৰজ্ঞা ফাউণ্ডেশ্যনৰ উদ্যোগত বন্দে মাতৰম গীতৰ আধাৰত দলীয় নৃত্য প্ৰতিযোগিতা। প্ৰায় অৰ্ধশতাধিক নৃত্য দলে অংশগ্ৰহণ কৰা দেশপ্ৰেমমূলক নৃত্য গীতৰ প্ৰতিযোগিতাত উপস্থিত থাকে শিৱসাগৰ জিলাৰ বহুকেইগৰাকী সামাজিক সাংস্কৃতিকভাৱে সচেতন ব্যক্তি। প্ৰজ্ঞা ফাউণ্ডেশ্যন শিৱসাগৰ জিলা সমিতিৰ উদ্যোগত আয়োজিত এই নৃত্য প্ৰতিযোগিতাত সমল ব্যক্তি হিচাপে উপস্থিত থাকে অসমীয়া চলচ্চিত্ৰ জগতৰ অভিনেতা পদ্মনাভ গোস্বামী। আমাৰ মূল উদ্দেশ্য হৈছে অসমৰ যিখিনি থলুৱা সংস্কৃতি আছে, লোকনৃত্য আছে, বাদ্য আছে, যিখিনি লাহে লাহে মানুহৰ মাজত প্ৰচলন কম হৈ গৈছে, ধৰি লওক বিয়া নামৰ যেনেকৈ প্ৰচলন কম হৈ গৈছে, জোৰা নামৰ প্ৰচলন কম হৈ গৈছে, সেই গোটেইখিনি বস্তু পুনৰ আকৌ উদ্ধাৰ কৰি মানুহৰ মাজত জনপ্ৰিয় কৰা তথা আমাৰ যিটো জাতীয়তাবোধ আৰু বিভিন্ন ধৰণৰ মাদক দ্ৰব্যৰ প্ৰতি সৰু ল'ৰা ছোৱালীখিনি উঠি অহা প্ৰজন্মখিনিক যেনে কি ধৰণেৰে তাৰ পৰা আঁতৰাই ৰাখি সমাজৰ প্ৰতি সচেতন কৰি সমাজৰ এজন দায়িত্বশীল ব্যক্তি হিচাপে গঢ় দিব পাৰোঁ, সেই উদ্দেশ্যেৰে আমাৰ প্ৰজ্ঞা ফাউণ্ডেশ্যন আমি আজি শিৱসাগৰ জিলাৰ জিলাভিত্তিক বন্দে মাতৰম দলীয় নৃত্য প্ৰতিযোগিতাৰ আয়োজন কৰিছিলোঁ। যথেষ্ট কম সংখ্যক উপস্থিত হৈছে যদিও অনুষ্ঠানটো খুব ভালকৈ হৈছে। পৰীক্ষাৰ বতৰ, এতিয়া ছমহীয়া পৰীক্ষা চলি আছে স্কুলবিলাকত, সেইকাৰণে অলপ উপস্থিতি কম হৈছে। আশা কৰোঁ ভৱিষ্যতে আমি আৰু যথেষ্ট প্ৰতিযোগী পাম। আমাৰ প্ৰতিযোগিতা চলি আছে আৰু দল আহি আছে, আমি চলাই যাম। আৰু প্ৰজ্ঞা ফাউণ্ডেশ্যনৰ সকলো কৰ্মকৰ্তাৰ ফালৰ পৰা মই আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ আজি অনুষ্ঠানটোত উপস্থিত থকাৰ বাবে, আৰু ভৱিষ্যতেও আমাক এনেদৰে সহায় সহযোগ কৰি যাব। ধন্যবাদ। শিৱসাগৰৰ পৰা ফৰ দেলহি ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।